গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বান ৰোধক লৈ তৎপৰ গুৱাহাটী পৌৰ নিগম দিনে নিশাই চলিছে নলা নৰ্দমা নিষ্কাশনৰ কাম লগতে মহানগৰীৰ অলিয়ে গলিয়ে মেৰামতি কৰা হৈছে বিদ্যুৎ পৰিবাহী তাঁৰবোৰ গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বান নিয়ন্ত্ৰণৰ বাবে পৌৰ নিগমে দিনে নিশাই চলাইছে নলা নৰ্দমা নিষ্কাশনৰ কাম মহানগৰীৰ সকলো নলা নৰ্দমা নিষ্কাশনৰ লগতে বাৰিষাৰ সময়ছোৱাত যাতে কৃত্ৰিম বানৰ ফলত কোনো অঘটন ঘটিব নোৱাৰে তাৰ বাবে সতৰ্কতাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে পৌৰ নিগমে বিশেষকৈ মহানগৰীৰ অলিয়ে গলিয়ে থকা বিদ্যুৎ পৰিবাহী তাঁৰ মেৰামতি কৰাৰ বাবে পৌৰ নিগমে বিভাগীয় কৰ্তৃপক্ষক যাৱতীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে বাৰিষাৰ সময়ছোৱাত কৃত্ৰিম বানে ভয়ংকৰ ৰূপ ধাৰণ কৰা অনিল নগৰ নবীন নগৰকে ধৰি হাতীগাঁও লখৰা বশিষ্ঠ আদিকে ধৰি মহানগৰীৰ ভিন্ন অঞ্চলত ক্ষিপ্ৰতাৰে চলিছে নলা নিষ্কাশন তদুপৰি মহানগৰীৰ বাহিনী নৈৰ দুয়োকাষে থকা ঘাঁহ বন আৰু আৱৰ্জনা নিষ্কাশনৰ ক্ষেত্ৰতো গুৱাহাটী পৌৰ নিগমে যুদ্ধকালীন তৎপৰতাৰে কাম কৰি থকা পৰিলক্ষিত হৈছে তদুপৰি মহানগৰীৰ পথ উপপথত থকা আৱৰ্জনা নিষ্কাশনৰো কাম দিনে নিশাই পৌৰ নিগমৰ কৰ্মীসকলে কৰি থকা পৰিলক্ষিত হৈছে বিগত কেইবাদিনো ধৰি সান্ধ্য আইনৰ মাজতে নিশাৰ ভাগতো পৌৰ নিগমৰ কৰ্মচাৰীয়ে ৰাজপথৰ আৱৰ্জনা পৰিষ্কাৰ কৰি আহিছে কৃত্ৰিম বান সমস্যা সমাধানৰ বাবে ভৰলু নদীৰ খনন কাৰ্য অব্যাহত ৰাখিছে এক্সকেভেটৰেৰে ভৰলু নদীৰ খনন আৰু পৰিষ্কাৰৰ কাম চলি আছে পৌৰ আয়ুক্ত দেৱাশীষ শৰ্মাই দায়িত্ব গ্ৰহণ কৰিয়ে মহানগৰবাসীয়ে সততে সন্মুখীন হৈ অহা সমস্যাসমূহ সমাধানৰ আশ্বাস প্ৰদান কৰিছে আয়ুক্ত শৰ্মাই মহানগৰবাসীক তেওঁলোকে সন্মুখীন হৈ অহা সমস্যাসমূহৰ বিষয়ে গুৱাহাটী পৌৰ নিগমৰ ফেচবুক পেজ টুইটাৰ জি এম চিৰ নিয়ন্ত্ৰণ কক্ষত ফোনযোগে অৱগত কৰিবলৈ আহ্বান জনাইছে প্লাষ্টিক আৰু অন্যান্য আৱৰ্জনা যাতে কোনো লোকে নলাত দলিয়াই পৰিৱেশ বিনষ্ট কৰিব নোৱাৰে তাৰ বাবে আহ্বান জনাই স্থানীয় লোকক কৃত্ৰিম বান সমস্যা দূৰ কৰাৰ ক্ষেত্ৰত সহযোগ কৰিবলৈ আহ্বান জনায় কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সহযোগত ভাস্কৰজ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট এটা বিশেষ দৃশ্য বন্দী হৈছে কেমেৰাত কাজিৰঙাৰ দৃশ্য কাজিৰঙা ঢেকীয়াপতীয়া বাঘলৈ চোঁচাললে গড়ে এই বিৰল দৃশ্যটি বন্দী হৈছে এগৰাকী টুৰিষ্ট গাইডৰ কেমেৰাত বিগত এপ্ৰিল মাহত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত পৰ্যটক লৈ যোৱাৰ সময়তে এই বিৰল দৃশ্য প্ৰত্যক্ষ কৰাৰ লগে লগে নিজৰ কেমেৰাত বন্দী কৰিছিল গাইডজনে এখন অৰণ্যৰ এক স্বাভাৱিক অথচ বিৰল দৃশ্য এটা প্ৰকাণ্ড গড় খেদি নিছে আন এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া পুনৰ মন কৰক দৃশ্যটোলৈ এই বিৰল দৃশ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্যটো বন্দী হ'ল এজন টুৰিষ্ট গাইডৰ কেমেৰাত যোৱা এপ্ৰিল মাহত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পহৰা বনাঞ্চললৈ পৰ্যটক লৈ গৈছিল বিশ্বজিৎ ছেত্ৰীয়ে সেই সময়তে এই দৃশ্যটো প্ৰত্যক্ষ কৰি কেমেৰাৰে আবদ্ধ কৰিছিল বিশ্বজিতে সততে গড়ৰ পোৱালি ভক্ষণ কৰে ঢেকীয়াপতীয়াই নিজৰ পোৱালিক বাঘৰ পৰা ৰক্ষা কৰিবলৈ গড়জনীয়ে ঢেকীয়াপতীয়া বাঘটোক আক্ৰমণ কৰিবলৈ এইদৰেই চোঁচা লৈছিল বিশ্বজিতে আবদ্ধ কৰা এই দৃশ্য এতিয়া বিভিন্ন মাধ্যমযোগেও ভাইৰেল হৈ পৰিছে কাজিৰঙাৰ পৰা বিতুপন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট মহানগৰীত ক্ৰমাৎ হ্ৰাস পাইছে কোভিড আক্ৰান্তৰ সংখ্যা জি এম চি এইচৰ অধীনত চাৰি চিকিৎসালয়ত খালী 1600তকৈও অধিক বিচনা খালী হৈ আছে আই চি ইউ অৱশ্যে এতিয়া মানুহ উত্ৰবল হোৱাৰ কিন্তু প্ৰয়োজন নহয় যদিও বা এয়া এটা ভাল খবৰ এটা ভাল ইংগিত সাৱধান হৈ জনতাক থাকিবলৈ আহ্বান জনাইছে জি এম চি এইচৰ অধীক্ষক ডঃ অশোক বৈশ্যত এনেকৈ থাকিলে অহা সপ্তাহৰ ভিতৰত 200লৈ অৱনমিত হ'ব আক্ৰান্তৰ সংখ্যা তাৰ বাবে জনতাক সজাগতাৰ প্ৰয়োজন বুলিও জনতাৰ মাজত সজাগতাৰ প্ৰয়োজনো আছে বুলিও মন্তব্য কৰিলে অধ্যক্ষগৰাকীয়ে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় যি সময়ত আমি ইয়াত মে মাহৰ মাজভাগত আমি প্ৰায় 840-845লৈকে মানুহ ৰাখিব লগা হৈছিল আজি সেই সংখ্যাটো আমাৰ প্ৰায় 500-550লৈ গুচি গৈছে গতিকে প্ৰায় 300 মানুহ কমিছে আমাৰ হস্পিটেলত আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ যিটো সংলগ্ন যিটো চি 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 আছে আমাৰ চাৰিখন মেইন চি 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 আছে সেই গোটেইকেইখনতে ইমান বিচনা খালী আছে যে আজি আমাৰ টোটেল বিচনা খালীৰ সংখ্যা 1600তকৈও অধিক কালি 403 কেছ হৈছে তাৰ আগদিনাখন 384 কেছ হৈছে
গতিকে আমি চাৰিশৰ আশে পাশে যিটো আমি কেছ আছে সেইটো হয়তো আমি যদি অলপ সাৱধান হওঁ এই সপ্তাহত বিশেষকৈ আজি বুধবাৰ দেওবাৰলৈকে আমি এটা ভাল খবৰ দিব পাৰিম যে আমাৰ এইটো হয়তো ২০০মানলৈকে আমি হয়তো কমাব পাৰিম। দেশত ক্রমাৎ হ্রাস হয়েছে করোনা সংক্রমণের হার আর বিগত চব্বিশ ঘণ্টার খবর ১৩২৭৮৮ জন নতুন আক্রান্ত হয়েছে এদিনত ৩২০৭গী লোকে মৃত্যুক আকালি লৈছে কোভিডত আক্রান্ত হয়ে যুঁজি আছিল তেওঁলোক আর চব্বিশ ঘণ্টাত ২৩১৪৫৬গী করোনার পর আরোগ্য হয়ে উঠিছে। কোভিড আক্রান্তর হার ৬.৫৭% এতিয়া বর্তমান ১৭৯৩৬৪৫জন লোক চিকিৎসাধীন হয়ে আছে। দিছৈ ভেলি বনাঞ্চলৰ পৰা নগাৰ বেদখল উচ্ছেদ কৰাৰ বাবে প্ৰশাসনক ৰূপজ্যোতি কুৰ্মীয়ে বান্ধি দিয়া সময়সীমা উকলিল। এতিয়া বেদখল উচ্ছেদ নোহোৱাত বিধায়কগৰাকীৰ জীৱনলৈ ভাবুকি আহি পৰা বুলি উল্লেখ কৰি নিৰাপত্তা বৃদ্ধিৰ বাবে দাবী জনাইছে চৰকাৰলৈ। নিৰাপত্তা দিব লাগে কাৰণ মই ৰাইজৰ কাৰণে জীয়াই থাকিব লাগিব। বিধায়ক রূপজ্যোতি কুর্মীর জীবনলৈ ভাবুকি। মই এনএসএনৰ গুলিত মৃত্যু হবলৈ মন নাই। নগা উগ্রপন্থী এনএসসিএনৰ ভাবুকি রূপজ্যোতি কুর্মী। নিজৰ নিৰাপত্তা বৃদ্ধিৰ বাবে অসম চৰকাৰক অনুৰোধ জনাব মৰিয়নীৰ বিধায়ক গৰাকীয়ে। প্ৰথম হৈ গল এই মাটি ৰক্ষা কৰিব লাগে, আমাৰ নিবনুৱা যুৱক যুৱতীক দিব দিয়াৰ ব্যৱস্থা কৰিব লাগে প্ৰথম। দ্বিতীয়তে হৈ গ'ল আমাৰ গৃহহীন ভূমিহীন বহু মানুহ আছে তেওঁলোকক মাটি দিব লাগে। তৃতীয়তেহে মই মোৰ কথাটো কৈ আছোঁ যে মোক নিৰাপত্তা দিব লাগে কাৰণ মই ৰাইজৰ কাৰণে জীয়াই থাকিব লাগিব। দিছৈ ভেলি বনাঞ্চলৰ পৰা নগাৰ বেদখল উচ্ছেদ কৰাৰ বাবে ৰূপজ্যোতি কুৰ্মীয়ে বান্ধি দিয়া পাঁচ দিনৰ সময়সীমা উকলি গ'ল। পুনৰ নগাই বেদখল কৰা বনাঞ্চল পৰিদৰ্শন কৰি ক'লে বৃহস্পতিবাৰে সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। স্মাৰক পত্ৰ প্ৰদান কৰি মুখ্যমন্ত্ৰীক অনুৰোধ ঘটনাস্থলী পৰিদৰ্শন কৰিবলৈ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আপুনি এবাৰ নিজে সাক্ষাৎ কিয় নকৰে? সেইকাৰণে মই নিজে সাক্ষাৎ কৰিবলৈ এখন স্মাৰক পত্ৰ প্ৰস্তুত কৰিছোঁ। অহাকালি মই তেখেতক এই স্মাৰক পত্ৰখন মই প্ৰদান কৰিবলৈ গৈ আছোঁ আৰু মোৰ দৃঢ় বিশ্বাস নগালেণ্ডৰ মুখপাত্ৰ নগালেণ্ড চৰকাৰৰ তেওঁ কৈছে যে এইটো দুখন চৰকাৰ বিজেপি আৰু ৰূপজ্যোতি কুৰ্মী কংগ্ৰেছৰ হোৱা হেতুকে তেওঁ এটা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰি ব্যাঘাত জন্মাব বিচাৰিছে। প্ৰকৃততে মই ব্যাঘাত জন্মাব বিচাৰিছোঁ নে প্ৰকৃততে অসমৰ সংৰক্ষিত বনাঞ্চল নগাই ধ্বংস কৰি ঘৰ বনাব লৈছে, দখল কৰিবলৈ লৈছে, এই কথাবোৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ। তেখেতে আহি পেলাই নিজে নিজ চকুৰে আহি পেলাই এবাৰ চাই যাওক। ইয়াত হেলিপেডৰ জেগা আছে, আহি পেলাই অলপতো খোজকাঢ়িব লাগিব, আহি পেলাই তেখেতে নিজে চাই গ'লে বেছি ভাল হ'ব বুলি মই আশা ৰাখিছোঁ। নগাই বেদখল কৰা দিছৈ ভেলি বনাঞ্চল পৰিদৰ্শন কৰিবলৈ যোৱা অৱস্থাত নগা দুৰ্বৃত্তই ধাৰাসাৰ গুলীবৰ্ষণ কৰিছিল বিধায়ক ৰূপজ্যোতি কুৰ্মী তথা লগত যোৱা সাংবাদিকৰ দলটোলৈ। ঘটনাৰ পিছতে নগাৰ বেদখল উচ্ছেদৰ বাবে যোৰহাট জিলা প্ৰশাসনক বিধায়কগৰাকীয়ে চৌব্বিছ ঘণ্টা সময় দিছিল, কিন্তু যোৰহাট জিলা প্ৰশাসনে নগাৰ বেদখল উচ্ছেদ কৰিব নোৱাৰাৰ বাবে ২৮ মেৰ দিনৰ এক বজাৰ পৰা আমৰণ অনশনত বহিছিল ৰূপজ্যোতি কুৰ্মী। সেইদিনাই মুখ্যমন্ত্ৰীৰ নিৰ্দেশত দিছৈ ভেলিত পৰিদৰ্শন কৰিছিল অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান জি পি সিঙে। আনহাতে সীমান্ত উন্নয়ন বিভাগৰ মন্ত্ৰী অতুল বৰাৰ অনুৰোধ মৰ্মে বিধায়কগৰাকীয়ে নগাৰ বেদখল উচ্ছেদৰ বাবে অসম চৰকাৰক পাঁচ দিনৰ সময় দি সাময়িকভাৱে প্ৰত্যাহাৰ কৰিছিল আমৰণ অনশন। বুধবাৰে ৰূপজ্যোতি কুৰ্মীয়ে বান্ধি দিয়া সময়সীমা উকলি যোৱাৰ পিছতে নগাৰ বেদখল উচ্ছেদ নোহোৱাত নিজৰ জীৱনৰ প্ৰতি ভাবুকি আহি পৰা বুলি ক্ষোভ উজাৰিছে মৰিয়নীৰ বিধায়কগৰাকীয়ে। আপুনি যিহেতু কৈছে এন এছ চি এনে আপোনাৰ ওপৰত যিহেতু খগ্ৰস্ত হৈছে বুলি কৈছে, আপুনি এতিয়া জীৱনক লৈ শংকিত হৈ পৰিছে যে এন এছ চি এনৰ উগ্ৰপন্থী আক্ৰমণৰ বলি হ'ব বুলি মানে শংকা প্ৰকাশ কৰিছে নেকি? স্বাভাৱিক, আজি যদি আপোনালোকে চাই অৰুণাচলত বিধায়ক তেওঁ চিকিউৰিটি আছিলে, এস্কৰ্ট পাইলট আছিল, তাৰপিছতো এম্বুছ কৰি পেলাই তেওঁ মাৰি পেলোৱা হৈছিল। এনেকুৱাকৈ নজিৰ আৰু বহু আছে য'ত আমি মোৰ এন এছ চি এনৰ গুলিত মোৰ মৃত্যু হ'বলৈ উমান নাই।
আর মোৰ হিমামরিয়া অঞ্চলত মোৰ প্রায় 35 কিলোমিটারকে বেশি হব মোৰ মৈনী সমষ্টি হিমামরিয়া অঞ্চলত মই গাঁৱৰ ৰাইজক দেখা দিব আহিব লাগিব হিমামরিয়া অঞ্চলৰ বাগানৰ ৰাইজক দেখা দিব আহিব লাগিব সেই সময়ত যদি এনে ঘটনা ঘটে সেইকাৰণে মোৰ পৰিয়ালেও কৈছে মোৰ শুভাকাঙ্ক্ষীও কৈছে আৰু মোৰ বন্ধুসকলেও কৈছে আৰু মোৰ দলীয় কৰ্মীসকলেও কৈছে যে আপুনি নিৰাপত্তা বিচাৰিব মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড শোণিতপুৰত চতিয়া সমষ্টিৰ অন্তৰ্গত চাৰিদুৱাৰ 30 বিছনাযুক্ত চিকিৎসালয়ত নিশা উপস্থিত হয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত নিশা প্ৰায় 10 বজাত চিকিৎসালয়খনত উপস্থিত হয় স্বাস্থ্যমন্ত্ৰীগৰাকী আৰু চিকিৎসালয়খনত থকা বিভিন্ন অভাৱ অভিযোগ সন্দৰ্ভত পৰ্যালোচনা কৰাৰ লগতে বিগত 5 বছৰে পৰি ৰোৱা এক্সৰে মেচিনটো অনতিপলমে কাৰ্যক্ষম কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে শোণিতপুৰৰ চতিয়া সমষ্টিৰ অন্তৰ্গত 4230 বিছনাযুক্ত চিকিৎসালয়ত নিশা উপস্থিত হয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত নিশা প্ৰায় 10 বজাত চিকিৎসালয়খনত উপস্থিত হয় স্বাস্থ্যমন্ত্ৰীগৰাকী চিকিৎসালয়খনত থকা বিভিন্ন অভাৱ অভিযোগ সন্দৰ্ভত পৰ্যালোচনা কৰাৰ লগতে বিগত 5 বছৰে পৰি ৰোৱা এক্সৰে মেচিনটো অনতিপলমে কাৰ্যক্ষম কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে চাৰিদুৱাৰ ৰাজহচক্ৰ এলেকাৰ অন্তৰ্গত ঠাইসমূহৰ কভিড পৰিস্থিতি সম্পৰ্কেও বুজ লয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ্য যে মঙলবাৰে চিকিৎসালয়খনত পতঞ্জলি লিমিটেডে প্ৰদান কৰা 20 বিছনাও পৰিদৰ্শন কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে পৰিদৰ্শনৰ সময়ত স্বাস্থ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে চতিয়া বিধানসভা সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই আমাৰ বিভাগৰ তৰফৰ পৰাও আৰু কিছু অভাৱ অভিযোগ কৈছে সেই অভাৱ অভিযোগকেইটা আমি সোনকালে অলপ পূৰণ কৰিম এক্সৰে মেচিনটো আছে এক্সৰে মেচিন আছে ইলেক্ট্ৰিক লাইনৰ কিছু সমস্যা আছে আমি এ পি ডি চি এলৰ মানুহ মাতি আনিছোঁ ইয়াত আলোচনা কৰিছোঁ আৰু এইটো অতি সোনকালে আমি ব্যৱস্থা কৰিম আৰু হস্পিটেলৰ বেডবিলাকৰ অৱস্থা অতি বেয়া আজি মই জইন ডাইৰেক্টৰক কৈ যাম যদি তেনে অভিযোগ প্ৰমাণ হয় ব্যৱস্থা হ'ব ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ব্ৰেকিং নিউজ এই মুহূৰ্তত মণিপুৰত ব্লেক ফাংগাছত প্ৰথমগৰাকী ৰোগীৰ মৃত্যু ঘটিছে এখন ব্যক্তিগত হাস্পতালত মৃত্যুক আঁকোৱালি লৈছে পশ্চিম ইম্ফলৰ 46 বছৰীয়া লোকজনে ৰাজ্যখনৰ একেখন জিলাৰ 2 লোকৰ দেহত ধৰা পৰিছে ব্লেক ফাংগাছ আৰু ৰিমছ হাস্পতালত চিকিৎসাধীন হৈ আছে ব্যক্তিগৰাকী চিকিৎসাধীন হৈ থকা ব্যক্তিগৰাকীৰ আনগৰাকী ব্যক্তিৰ বয়স 49 বছৰ পুনৰ এবাৰ জনাইছো মণিপুৰত ব্লেক ফাংগাছৰ প্ৰথমগৰাকী লোকৰ মৃত্যু ঘটিছে এখন ব্যক্তিগত হস্পিটেলত মৃত্যু ঘটিছে পশ্চিম ইম্ফলৰ 46 বছৰীয়া লোকজনৰ ইয়াৰ সৈতে সময় হল বিদায় লোৱাৰ নমস্কাৰ